হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া মই দেখাম দে, আমাৰ আবেলি টাইমততো সদায় কিবা নহয় কিবা খোৱা যায়, মইতো খাওঁৱে। মোৰ লগতে মোৰ মেকুৰী পোৱালিটোও মানে নাস্তা কৰে নহয়। এতিয়া তাৰ মই কাণ্ড দেখাম দে, সি কি কৰি আছে। তাক এটা মাছৰ পেকেট, তাৰ কাৰণে মাছৰ পেকেট আনিছোঁ নহয়। সন্ধিয়া সময়ত মই খোৱাৰ লগতে তাকো দিওঁ, তেনেকৈ চিৰা, গাখীৰ আৰু চেনি সানি দিওঁ আৰু কেইটামান মাছ দিওঁ। এতিয়া মই মাছৰ পেকেটটো লৈ আনো আৰু তাৰ কাণ্ডটো দেখাম আপোনালোকক দেই, চাব। কাৰণে মই লৈছোঁ, এইটো দেখিছে শুকান মাছৰ পেকেট, এইটো শুকান মাছৰ পেকেট। এতিয়া তাক নাস্তা দিব টাইম হৈছে। সি মানে মই দৰ্জাখন বন্ধ কৰি থৈছিলোঁ অলপ আগতে, আৰু সি এতিয়া মানে উৎপাত লগাই আছে খাবৰ কাৰণে। এই তোমাৰে লে মনো, এতিয়া হে এই চাওক, এই চাওক, এই চাওক, এই দেখিছেনে, এই দেখিছেনে, এই দেখিছেনে, এইটো চোৱা তোমাৰ কাৰণে বোলো। ব'লা ব'লা ব'লা, দিওঁগৈ ব'লা, মই দিওঁগৈ ব'লা, মই দিওঁগৈ গুনো, মই দিওঁগৈ ব'লা, ব'লা ব'লা। দেখিছেনে কি উৎপাত, এয়া দেখিছেনে মাছৰ পেকেট দেখি আৰু। গুনো ব'লা, মই দিওঁগৈ ব'লা, ব'লা ব'লা, মই তোমাক ডিছত দিম ব'লা, ডিছত ডিছত দিম, ধুনীয়াকৈ খাবা, কাঁহীত দিম ব'লা, ডিছখনত দিম, তোমাৰ প্লেটখনত দিম ব'লা, ব'লা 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 গুনো। দেখিছেনে, এয়া চাওক মাছখিনি কোনোবাই খাব বুলি মই দিলোঁ নহয়। এতিয়া মাছখিনি কোনোবাই খাব বুলি চাওকচোন, একদম মানে কি সি চুবোৱাই নাই, মানে তেনেই গিলিছে। কোনোবাই খাব বুলি, আৰু তাক যদি এতিয়া জোকাব যায় নহয়, তাৰ মাতটো শুনিব দেই কেনেকৈ কয়। মোক নকয়, কিন্তু মিষ্টাৰে মানে যদি জোকায়, এই চাওকচোন একেবাৰতে খাই শেষেই কৰিলে গোটেইখিনি। মানে সি মানে চুবোৱাই নাই, আৰু কোনোবাই তাৰ মাছখিনি খাব বুলি চুবোৱাই নাই, চব গিলি দিছে। আৰু এতিয়া আকৌ দিব লাগিব এয়া চিৰা, এইটো চিৰা, এইফালে চেনি যোগাৰ কৰি লৈছোঁ তাক দিয়াৰ কাৰণে। আৰু এয়া দেখিছেনে, এয়া গাখীৰ, এইটো তাৰ গাখীৰ বাতি। এই গাখীৰ, চিৰা আৰু চেনি মিক্স কৰি দিম এতিয়া মাছখিনি খাই হোৱাৰ পিছত। এটা সন্ধিয়া সময়ত নাস্তা মানে, তাৰপিছতহে মই খাব পাৰিম আৰু, নহ'লে সি মানে উৎপাত লগাই থাকে। তো তাৰখিনি আগে দি লওঁ মই, তাৰপিছত মই মোৰখিনি খাম। আৰু এয়া এতিয়া চিৰাখিনি দিলোঁ নহয়, চিৰাখিনিও খাই শেষ কৰিছে। মানে দুপৰীয়া খোৱা ন, দুপৰীয়া খোৱাৰ পিছত আৰু একো খোৱা নাই, সেইকাৰণে সন্ধিয়া সময়ত এনেকৈ মাছ কেইটামান আৰু চিৰা, গাখীৰ আৰু চেনি সানি পিনি দিওঁ। আৰু আকৌ ৰাতি দিওঁ, আৰু 9:30 পৰা 10টাৰ ভিতৰত দিওঁ। সেনেকৈ মানে ময়ো খাওঁ, আমি যেতিয়া যেতিয়া খাওঁ তাকো মানে সেইটো টাইমতে দিওঁ আৰু তাৰ নাস্তাবোৰ। আমাৰ তিনিওটাই খোৱা টাইম মানে একে আৰু। সেয়া তো দেখিলেনে, সেয়া মানে এটা মানে খোৱা টাইম হয়। আমি যেতিয়া যেতিয়া খাওঁ, দুপৰীয়া যেতিয়া আমি ভাত খাওঁ, তেতিয়াও তাক সেনেকৈ মাছ কেইটামান ভাতৰ লগত গাখীৰ বা চেনি সানি দিওঁ, নহ'লে চিৰাৰ লগত দিওঁ, আৰু তেনেকৈ কৰি পিনি দিওঁ, আৰু আমিও খাওঁ তেনেকৈ। আকৌ সন্ধিয়া সময়ত মই যে কিবা খাবলৈ লওঁ, সেই তাকো মানে সেই মাছ কেইটামান তেনেকৈ চিৰা আৰু গাখীৰ চেনি সানি পিনি দিওঁ। আৰু দুপৰীয়া ভাত খোৱাৰ পিছত অকণমান মানে দৰ্জা মাৰি শুই থাকোঁ ন, সিটো ঘৰৰ ভিতৰত নন ষ্টপ নাথাকে, বাহিৰত খেলিব যায়। সেইকাৰণে মই দৰ্জাখন মাৰি থওঁ নহয়। 6টা বজাত সদায়, 6টা, 5:30 পৰা 6টাৰ ভিতৰত দৰ্জাখন খোলোঁ। সি মানে দৰ্জা মুখত ৰখি থাকে, আহি পেলাই যে দৰ্জাখন খুলিব, কিবা দিব, খাম, এনেকৈ মানে টাইমটো বুজি পোৱা হৈছে আৰু তেনেকুৱা। নহ'লে মাত দি থাকিব, মে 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 কৰি মাত দি থাকে। সেয়া তাৰ কাণ্ড। আৰু সেই যে মাছৰ পেকেট, এটা পেকেটত 20 টকাকৈ, তাৰ সেয়া মাছৰ পেকেট এটাই 3 দিনমান যায় কিজানি। মানে কেইটামানকৈ দুপৰীয়া কেইটামান, ৰাতিপুৱা কেইটামান, ৰাতি কেইটামান, তেনেকৈ দিওঁ। তো 3 দিনমান যায় আৰু। মানে সেই মাছ কেইটামান দিলেহে সি বাকীবোৰ বস্তু খায়, নহ'লে নাখায় মানে। আৰু কেতিয়াবাতো মানে কেঁচা মাছ আনিলে সেইবোৰতো দিয়া যায় ভাতৰ লগত। বাকী এনেকৈ তাৰ কাৰণে শুকান মাছৰ পেকেট থাকে আৰু, এটাই 3 দিনকৈ যায়। মানে 20 টকা 20 টকা কিমান যে শুকান মাছৰ পেকেট গৈছে তাৰ কাৰণে। মানে আমিতো এতিয়া মানে কি, আমি বৃহস্পতিবাৰ আজি যেনেকৈ আমি নাখাওঁ, তো তাকতো দিবই লাগিব তেনেকুৱা, সি মাছ নহ'লে নাখায়। তো সেইকাৰণে তাৰ কাৰণে শুকান মাছৰ পেকেট আনি থোৱা হয়। সেয়া তো দেখিছেনে কেনেকৈ মানে মাছৰ পেকেটটো দেখি মোৰ গাত কেনেকৈ যে উঠিছে, সেয়া মানে। তো এতিয়া সেয়া তাক তাৰ নাস্তাখিনি দিলোঁ নহয়, সি খাই মেলি ওলাই গ'ল। এতিয়া মই মোৰ নাস্তা কৰিবলৈ লৈছোঁ। আজি একচুৱেলি কি হয়, সন্ধিয়া সময়ত সদায় মই গাখীৰ খাওঁ বাৰু, গাখীৰ বিস্কুট দি খাওঁ। তেনেকৈ কিবা গাখীৰ কিবাহৰ লগত খাওঁ, আৰু যি থাকে কেক চেক বা যি থাকে তেনেকৈ সন্ধিয়া সময়ত খাওঁ। কিন্তু আজি কি হৈছে, মানে আজি আমাৰ এইপিনে বহুত ডাঙৰ ধুমুহা বতাহ আহিছিলে। তো ধুমুহা বতাহ অহাৰ কাৰণে মানে ভাত বনোৱা বহুত লেট হৈছে। তো মানে বতাহ মাৰি থাকিলে গেছটো অন কৰিবলৈও ভয় লাগে ন, সেইকাৰণে মানে বতাহ এৰাৰ পিছতহে ভাত বনাইছোঁ। অলম'ষ্ট 3টা বাজিছে ভাত খাওঁতে। তো তাৰ আগতে যিহেতু মোক বহুত বেছি ভোক লাগিছে, ৰাতিপুৱা মই গাখীৰ, মালভোগ কল, তাৰপিছত বিস্কুট তেনেকৈ দি পেলাই খাওঁৱে সদায় 10টামান বজাত। তাৰপিছত মোৰ টেবলেট খোৱাত টাইম থাকে, তো টেবলেট খাওঁ। তাৰপিছত মানে দুপৰীয়া ভাতটো 1:30 পৰা 1:30ৰ ভিতৰত খাওঁ আমি। দুপৰীয়া ভাতটো দুপৰীয়া টাইমতে খোৱা যায়।
তো আজি সেই বতাহ ধুমুহা মানে সৰু বতাহ ধুমুহা নহয় মানে বহুত ডাঙৰ বতাহ ধুমুহা আহিছে মানে আৰু তাৰপিছত বতাহ ধুমুহা এৰালৈকে ভাত বনোৱালৈকে মানে দেৰি হৈছে তো ভাত খাওঁতে 3টা বাজিছে তো তাৰ আগতে মোৰ মানে সদায় যিহেতু আমি 1টাৰ পৰা 1টাৰ ভিতৰত ভাত খাওঁতো সেইটো টাইমততো ভোক লাগে সদায় এটা মানুহৰ অভ্যাস হৈ যায় তাৰপিছত মানে ভোক লাগিছিলে বহুত সেইকাৰণে কি কৰিলোঁ যিখিনি গাখীৰ আছিলে মেকুৰী পোৱালিটোৰ কাৰণে অলপ থৈ পিনি মানে তাক সন্ধিয়া আৰু ৰাতি দিয়া জোখৰ থৈ পিনি বাকীখিনি গাখীৰ লগত মই চিৰা আৰু মিঠৈ দি পেলাই এনেকৈ খাই দিলোঁ আৰু মানে ভোক লগাৰ কাৰণে কাৰণ ভাত হোৱালৈতো 3টা বাজিব গমেই পাইছোঁ কাৰণ মই 1:30মান বজাত বনাবহে গৈছোঁ আজি সেই বতাহ এৰাৰ পিছত 11টামান বজাতে বতাহ আহিছে বহুত ডাঙৰ বতাহ ধুমুহা আহিছে আজি আমাৰ এফালে তো বতাহ ধুমুহা এৰাৰ পিছত আকৌ বৰষুণ তেনেকুৱা তাৰপিছত সেই 1:30মান বজাত ভাত বনাব গৈছোঁ তো 3টা বাজিছে ভাত বনাওঁতে তো তাৰ মাজতে সেই ভোক লগাৰ কাৰণে কি কৰিলোঁ তাৰ জোখৰ সেই গাখীৰখিনি ৰাখি পিনি মোৰখিনি মানে মই চিৰা দি খাই দিলোঁ বোলো ভাত খোৱা টাইমলৈ তেতিয়াহে থাকিব পাৰিম তো খাই দিলোঁ কাৰণে আজি মানে গাখীৰ নাই সন্ধিয়া খাবলৈ তো সেইকাৰণে কি কৰিছোঁ এইখিনি দেখিছে নহয় আঙুৰ আনিছিলে তো আঙুৰখিনি মই নিমখ পানীত তিয়াই ৰাখিছিলোঁ দুপৰীয়াতে এতিয়া নিমখ পানীতে তিওৱা হৈ আছে এতিয়া এইখিনি মই ভালকৈ ধুই পেলাই খাম আৰু আঙুৰ আৰু মালভোগ কল তেনেকৈ কৰি পেলাই খাম আৰু নহ'লে মানে কি এনেকৈ ফল মূলবোৰ ৰাতিপুৱাতে খোৱা হয় বাৰু সন্ধিয়া টাইমত নাখাওঁৱে গাখীৰ লগত বেলেগ কিবা বিস্কুট কেক চেক তেনেকৈ খাওঁ কিন্তু আজিতো গাখীৰ নাই সেইকাৰণে ভাবিছোঁ এয়া আঙুৰ কেইটামান আৰু মালভোগ কল এটা আৰু বিস্কুট তেনেকৈ যি আছে সেইখিনিকে খাওঁ আৰু কাৰণ এইটো টাইমত সদায় ভোক লাগে মানুহৰ এটা অভ্যাস হয় ন খোৱা টাইমটো তো সেইটো এতিয়া এইখিনি মই ভালকৈ চাফা পানীত ধুই লওঁ কাৰণ এয়া নিমখ পানীত তিওৱা হৈ আছে আৰু এনেকৈ নিমখ পানীত তিয়াই ৰাখিব লাগে বুলি মই কিন্তু ৰিলছত দেখিছিলোঁ সেইটো কাৰণেহে তিয়াই ৰাখিছোঁ নহ'লে আগতে মানে আঙুৰ খালে কি হয় মানে ধুই পিনিয়ে খাওঁ তথাপিও মানে এনেকৈ নিমখ পানীত তিয়াই নাৰাখোঁ আৰু মানে ধুই পিনি খাওঁ আৰু কিন্তু এতিয়া মানে সেই ৰিলছত দেখাৰ পৰা তেনেকৈ আঙুৰ আনিলে মানে বহুত আগতে তিয়াই ৰাখোঁ যেনেকৈ দুপৰীয়াতে মই তিয়াই ৰাখিছিলোঁ এয়া নিমখ পানীত এতিয়াতো 6:30 বাজিব হ'ল এতিয়াহে মই এয়া চাফা পানীত ধুই পিনে খাম আৰু তো এতিয়া এইখিনি চাফা পানীত ধুই লওঁ তাৰপিছত খাম যদিহে আপোনালোকে নাজানে এনেকৈ নিমখ পানীত তিয়াই ৰাখিব লাগে বুলি আপোনালোকেও কৰিব পাৰে কাৰণ আঙুৰবোৰ যিহেতু বহুত দূৰৰ পৰা আহে বহুত মেডিচিন দিয়া থাকে তো মেডিচিনৰ যোনটো হেৰি হয় সেইটো মানে গুচি যায়গৈ আৰু এনেকৈ নিমখ পানীত তিয়াই ৰাখিলে আৰু যোনটো বগা এটা হেৰি থাকে ন মানে আঙুৰটোৰ ওপৰত বগা হৈ নাথাকে জানো তো সেইখিনিও গুচি যায়গৈ ধুনীয়া ক্লিন হৈ যায় তাৰপিছত চাফা পানী ধুলে ধুনীয়া হয় আৰু তো আপোনালোকেও যদি নাজানে এনেধৰণে নিমখ পানীত তিয়াই আঙুৰ খাব পাৰে তো সেয়া এতিয়া এইখিনি চাফা পানী ধুই পিনে আঙুৰ কল এনেকৈ খাই লওঁ তো এতিয়া এয়া আঙুৰখিনি ধুনীয়াকৈ চাফা পানীত ধুই ৰেডি কৰি লৈছোঁ খাবৰ কাৰণে গোটেইখিনি নাখাওঁ বাৰু আধা থ'ম মিষ্টাৰ কাৰণে আধা খাম তাৰপিছত আকৌ এইটো হৈছে মালভোগ কল এনেকৈ খাই দিওঁ আৰু কাৰণ গাখীৰটো নাই গাখীৰখিনি দুপৰীয়া খালোৱে যিহেতু আঙুৰকেইটা যে ইমান ধুনীয়া মিঠা মানে বহুত মিঠা বহুত ধুনীয়া মিঠা তো এতিয়া মই এইখিনি খাই লওঁ আজিলৈ আহিছোঁ আজি ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিব আৰু বেল আইকনটো অল কৰি ৰাখিব যাতে ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ বাই বাই লাভ ইউ অল